পুনৰ লক্ষীমপুৰৰ প্ৰসংগলৈ আহিছো দালালি কৰি লক্ষীমপুৰত আটক বিজেপি নেতা সংখ্যালঘু উন্নয়ন বৰ্ডৰ লক্ষীমপুৰ জিলাৰ অধ্যক্ষক আটক কৰিছে নিখাৰ ভাগতে নিখাই কেৰামতালিক আটক কৰি সোধা পোছা অব্যাহত ৰাখিছে লক্ষীমপুৰ আৰক্ষীয়ে আঁচনিৰ কাম দিয়াৰ নামত বিভিন্নজনৰ পৰা ধন সংগ্ৰহৰ অভিযোগ কেৰামতালিৰ বিৰুদ্ধে আৰু বিধায়ক আৰু সাংসদৰ নামতো ধন দাবী কৰিছিল কেৰামতালিয়ে এনে অভিযোগ লাভ কৰাৰ পাছতে বিধায়ক মানৱ ডেকা ক্ষুণ্ণ হৈ পৰিছিল উত্তৰ লক্ষীমপুৰ সদৰ থানাত সোধা পোছা অব্যাহত ৰখা হৈছে বুলি জানিব পৰা গৈছে নেতাজনক আমি পুনৰ উল্লেখ কৰিছো চাঞ্চল্যৰ সৃষ্টি কৰিছে এই খবৰ বিয়পি পৰাৰ লগে লগে সবিশেষ তথ্যৰ বাবে লক্ষীমপুৰৰ জিলা ব্যুৰ নীলপৱন সভাপতিত্বৰ সৈতে সংযোগ স্থাপন কৰিছো ফোনযোগে নীলপৱন কেৰামতালি লক্ষীমপুৰত এক প্ৰকাৰ এই বিষয়টোক লৈ এতিয়া সৃষ্টি হৈছে চাঞ্চল্যৰ গতিকে প্ৰতিভা আপুনি চাওক বিভিন্নজনৰ পৰা টকা সংগ্ৰহ কৰিছে তাকো সাংসদ আৰু বিধায়কৰ নাম লৈ গতিকে কাৰ পৰা কিমান টকা সংগ্ৰহ কৰিছিল এতিয়া আৰু কি কি অভিযোগ উত্থাপন হৈছে সবিশেষ জনাওক চাওক এই অভিযোগ দীৰ্ঘদিনীয়া কাৰণ আজিৰ অভিযোগ নহয় এই অভিযোগ দীৰ্ঘদিনৰ পৰা সাংসদ আৰু বিধায়ক মানৱ ডেকাৰ কাণত পৰিছিল আৰু উল্লেখ কৰা হৈছে যে তেওঁ সাংসদ বিধায়কৰ নাম লোৱাৰ লগতে আপুনি যদি চায় যে ভালদৰে যদি মন কৰে যিসকল মন্ত্ৰী বিধায়ক বা ৰাষ্ট্ৰপতিলৈকে তেওঁ একোখনকৈ ফটোগ্ৰাফ আছে আৰু সেই ফটোগ্ৰাফৰ জৰিয়তে তেওঁ বিভিন্নজনক প্ৰলোভন দিয়ে যে মই মোৰ আমুকৰ লগত ভাল বা মোৰ আমুক মন্ত্ৰীৰ লগত খুব ঘনিষ্ঠ মই তোৰ কাম কৰি দিব পাৰিম তেনেধৰণৰ প্ৰলোভন দি তেওঁ টকা সংগ্ৰহ কৰিছিল আৰু শেহতীয়াকৈ বিভিন্ন ঠিকা ঠুকলি চাকৰি দিয়াৰ নামত বিধায়কৰ সৈতে অতি ঘনিষ্ঠ বা সাংসদ প্ৰধান বৰুৱাৰ সৈতে অতি ঘনিষ্ঠ বুলি তেওঁলোকে তেওঁ প্ৰলোভন দি বিভিন্নজনৰ পৰা ধন সৰকোৱাৰ যি অভিযোগ সেই অভিযোগ বিধায়কৰ কাণত পৰিছিল আৰু বিধায়কৰ কাণত পৰাৰ পিছতে আৰক্ষীক অৱগত কৰা হৈছিল আৰু আৰক্ষীয়ে যোৱা নিশা তেওঁক আটক কৰি ইতিমধ্যে সোধা পোছা অব্যাহত ৰাখিছে গতিকে কাৰ পৰা কিমান টকা তেওঁ লৈছিল বা কি অজুহাতত লৈছিল ঠিকা দিয়াৰ নামতেই লৈছিল নে বা চাকৰি দিয়াৰ নামতেই লৈছিল সেই তথ্য বৰ্তমানলৈ পোহৰলৈ অহা নাই আৰক্ষীয়ে সোধা পোছা চলিছে কিন্তু এটা কথা ক'ব লাগিব যে বিজেপিৰ সংখ্যালঘু উন্নয়ন বোৰ্ডৰ অধ্যক্ষৰ আসনখন তেওঁ অলংকৃত কৰিছিল তেওঁক সেই আসনখন দিয়া হৈছিল গতিকে সেই আসনখন তেওঁ কেনে দুৰ্ব্যৱহাৰ কৰিছে বা কেনেধৰণৰ ব্যৱহাৰ কৰিছিল সেয়া হয়তো বৰ্তমান স্পষ্ট হৈছে আৰু বহুদিনৰ পৰা বহুলোকে অভিযোগ দাখিল কৰিছিল যে কেৰামতালিয়ে বিভিন্নজনৰ পৰা ধন লৈছিল চাকৰি দিয়াৰ নামত ঠিকা দিয়াৰ নামত বিধায়কৰ অতি ঘনিষ্ঠ বুলি তেওঁ পৰিচয় দিছিল আৰু এই যিসমূহ ফটোগ্ৰাফছ আমি ইতিমধ্যে দেখুৱাইছো যে সেই ফটোগ্ৰাফছবিলাকেও কিন্তু এইবিলাক ক্ষেত্ৰত ধন ঘটাৰ ক্ষেত্ৰত কিছু আহিলা হিচাপে তেওঁ ব্যৱহাৰ কৰিছিল কাৰণ জয়ন্তমন্দ বৰুৱাৰ লগত তেওঁ অতি ঘনিষ্ঠ বা হিমন্ত বিশ্ব শৰ্মাৰ সৈতে মুখ্যমন্ত্ৰীৰ সৈতে তেওঁ ঘনিষ্ঠ বুলি কিছু ফটোগ্ৰাফ তেওঁ প্ৰেৰণ কৰিছিল আৰু এই ফটোগ্ৰাফৰ জৰিয়তে হয়তো গাঁৱৰ ভিতৰুৱা অঞ্চলৰ যিসকল লোক আছিলে যাৰ বহুদিন ধৰি একোটা চাকৰি পাবলৈ তেওঁলোকৰ সক্ষম হোৱা নাছিল বা কাৰোবাৰ কিবা কাম কৰিব হোৱা নাছিল সেই কামবিলাকত তেওঁ আহিলা হিচাপে লৈছিল আৰু তেওঁ ধন ঘটাৰ এটা পথ হিচাপে লৈছিল কিন্তু শেহতীয়াকৈ বিধায়ক মানৱ ডেকা এই ক্ষেত্ৰত অতি ক্ষুণ্ণ হ'ল আৰু আৰক্ষীক অৱগত কৰাৰ পিছত যোৱা নিশা আৰক্ষীয়ে তেওঁক আটক কৰি সোধা পোছা অব্যাহত ৰাখিছে গতিকে এতিয়া হয়তো পোহৰলৈ আহিব যে চাকৰি দিয়াৰ নামত কাৰ পৰা কিমান টকা লৈছিল টিকা দিয়াৰ নামত কাৰ পৰা কিমান টকা লৈছিল সেই সকলো তথ্য হয়তো পোহৰলৈ আহিব পাপৰি দিব পাৰিছে জানো এতিয়ালৈকে কাৰোবাক চাকৰি বাকৰি তেওঁ দিব পাৰিছে বা সংখ্যালঘু উন্নয়ন বোৰ্ডৰ লক্ষীমপুৰ জিলাৰ অধ্যক্ষ হিচাপে তেওঁ কেতিয়াৰ পৰা কাৰ্যনিৰ্বাহ কৰিছিল চাওক সংখ্যালঘু উন্নয়ন বোৰ্ডৰ অধ্যক্ষ হিচাপে প্ৰায় আজি তিনি বছৰমানৰ পৰা তেওঁ কাৰ্যনিৰ্বাহ কৰিছিল বুলি আমি জানো কিন্তু এই ক্ষেত্ৰত যে কাৰোবাক চাকৰি দিব পাৰিছে বা তেওঁ কাৰোবাক কাম কৰি দিব পাৰিছে সেই তথ্য আমাৰ হাতত নাই কিন্তু বিধায়ক মানৱ ডেকাই এটা কথাতেই তেওঁ অতি ক্ষুণ্ণ হ'ল যে তেওঁ বিধায়কৰ নাম লৈ সাংসদ প্ৰধান বৰুৱাৰ নাম লৈ তেওঁ বিভিন্নজনক প্ৰলোভন দিছিল গতিকে এই কথা কেতিয়াও হ'ব নোৱাৰে কাৰণ চাকৰিৰ ক্ষেত্ৰত যদি আজি কাৰোবাৰ পৰা টকা লোৱা হয় সেই ইতিমধ্যে যিসকল পৰীক্ষাৰ্থী আছে বা যিসকলে চাকৰি লাভ কৰিছে তেওঁলোকে জানে যে তেওঁলোকে পইচা নিদিয়াকৈ ঘোচ নিদিয়াকৈ তেওঁলোকে চাকৰি লাভ কৰিছে নিজৰ সফলতাৰ বাবে এই ক্ষেত্ৰত সংখ্যালঘু উন্নয়ন বোৰ্ডৰ অধ্যক্ষ ৰূপত আসনত থাকি কেয়ামতালে কেনেধৰণৰ দুৰ্নীতি কৰিছিল সেয়া আৰক্ষীয়ে তদন্ত অব্যাহত ৰাখিছে হয়তো আজিৰ দিনটোৰ ভিতৰতেই আৰু কিছু তথ্য পোহৰলৈ আহিব ধন্যবাদ জনাইছো নীল সবিশেষ তথ্যখিনি জনোৱাৰ বাবে আপুনি খবৰ ৰাখক আৰক্ষীয়ে সেই তালিকাখন কেনেধৰণে প্ৰস্তুত কৰে কাৰ পৰা কিমান টকাৰ তেওঁ সংগ্ৰহ কৰিছিল কিছু সময়ৰ পাছতে সকলোখিনি স্পষ্ট হৈ পৰিব আমি পুনৰবাৰ জনাইছো বিভিন্ন প্ৰান্তত এনেধৰণৰ এতিয়া শাসকীয় পক্ষৰ একাংশ নেতা বুলি নিজকে দম্ভালি মৰা বা শাসকীয় পক্ষৰ মন্ত্ৰী বিধায়কৰ সৈতে থকা ঘনিষ্ঠতাক দোহাই দি বিভিন্নজনৰ পৰা এইদৰে ধন সংগ্ৰহ কৰি অহা আৰু বহু এনেধৰণৰ নেতা ওলাব ভুৱা নেতা ওলাব গতিকে সেইসকলৰ বিৰুদ্ধে এতিয়া ব্যৱস্থা গ্ৰহণ কৰা হ'ব গতিকে এনেধৰণৰ যদি কোনোৱে আপোনাক ধন দাবী কৰিছে তেতিয়াহ'লে লগে লগে আৰক্ষীক জনাওক আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।